মাছুংখা এভৰিৱান মই সোনাম চাই মোৰ অন্যটি ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি বনাবলৈ লৈছো বইল মাছ। এক টোপালো তেল নিদিয়াকৈ বনাম, চাই থাকিব দেই মোৰ ৰেচিপি মোৰ ষ্টাইলত। এয়া মাছ লৈ লৈছো 2 পিস মান আৰু বিলাহী, পটল, পিয়াজ আৰু আদা নহৰু। পটলটো এটা অপচনেল হয়, যিসকলে ভেজিটেবলছ খাই ভাল পায় তেওঁলোকে দিব পাৰে আৰু ময়ো ভেজিটেবলছ খাই ভাল পাওঁ সেইকাৰণে লগত লৈ লৈছো। পটল দিলো, এতিয়া মাছ কেইডোখৰো এড কৰি দিছো। এতিয়া ইয়াতে অলপ পিয়াজ এড কৰি দিম। আজি অলপ মই পিয়াজটো সৰকে দিছো, আজি অলপ গ্ৰেভিকে খাম বুলি ভাবিছো সেইকাৰণে অলপ পিয়াজ সৰকে দিছো, হেতু নিজৰ জোখমতে দিব পাৰে। বিলাহীখিনিও দিছো ইয়াত এড কৰি, বিলাহীটো নিজৰ ষ্টাইলত কাটি ল'ব, মই অলপ ডাঙৰ ডাঙৰকৈ কাটি দিছো। আৰু জালুকৰ গুড়ি অলপ দিছো, জালুকৰ গুড়িটো দিলে ভাল লাগে, মানে এটা জালুকৰ এটা বেলেগ এটা ফ্লেভাৰ এটা ওলাই ন, সেয়া বহুত ভাল লাগে। এয়া আদা নহৰু পেষ্ট ৰাফলি খুন্দি লোৱা, একেবাৰে গুড়ি কৰি দিয়া নাই, এনেকৈ ভাল লাগে মোৰ সেইকাৰণে। নিমখ অলপ এড কৰি দিছো। এতিয়া এইখিনি মই ভালদৰে সানি ল'ম, গোটেইখিনি মাছ, বিলাহী, পটল, আদা নহৰু সকলোখিনি একেলগতে এতিয়া ভালকৈ অলপ সানি ল'ম। চাই থাকিব দেই ভিডিঅ'টো। আৰু যিসকলে বইল খাই বেয়া পায় অলপ খাবলৈ ট্ৰাই কৰিব, এনেও তেল খোৱাটো অলপ বেয়া হয় নাই, আমাৰ নিজৰ কাৰণে আৰু বেয়া, সেইকাৰণে মই মাজে সময়ে অলপ বইল খাবলৈ চেষ্টা কৰোঁ। এনেও ভাল লাগে মোৰ বইল খাই, বেছি ভাল লাগে মাছ মাংসবিলাক। এয়া পটল চব একেলগতে সানি লৈছোঁ। আৰু এই কলা কলাবিলাক যে দেখিছেনে, এইবিলাক হৈছে জালুকৰ গুড়া। খুব ভাল লাগে, জালুকৰ মানে চেণ্ট এটা আহি থাকে নহয়, বিৰাট মজা লাগে। এইখিনি এতিয়া ভালকৈ অলপ সময় সানি ল'ম, তাৰপিছত অলপ সময় বা 15-20 মিনিটমান সময় ঢাকন মাৰি থৈ দিম। চাই থাকিব মোৰ ভিডিঅ' লাষ্টলৈকে, তেতিয়া গম পাব কি কৰি আছোঁ। আৰু দুডোখৰমান মই এইফালে ফ্ৰাইও কৰি লৈছোঁ, দেখিছেনে? তেলত পূৰা কম তেলতে ফ্ৰাই কৰিছোঁ, যিহেতু নষ্ট হৈ যাব নহ'লে বেছিকৈ যদি তেল থাকি যায়। সেয়া মই ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ। সেয়া 20 মিনিটৰ পাছত চাওক, ইমান ধুনীয়া লাগিছে। মাছকেইডোখৰত মানে নিমখ মছলা মানে কি আৰু আদা নহৰু জালুকৰ গুড়া চব সোমাই গৈছে আৰু বিৰাট ধুনীয়া লাগিছে। এতিয়া মই কেৰাহীটো গৰম হ'বলৈ দি তাতে মাছকেইডোখৰ গোটেইখিনি আৰু ঢালি দিছোঁ, দেখিছেনে? খুব ধুনীয়া লাগিছে। অলপ সময় এনেকৈ ঢাকন মাৰি থৈ দিম, তাৰপিছত লগ পাই আছোঁ। এয়া অলপ সময় থকাৰ পিছত দেখিছেনে মাছকেইডোখৰ কি ধুনীয়া লাগিছে দেখিবলৈ। অ' মাই গড, নিজৰ তাৰিফ নিজে কৰোঁ দেই মই। আৰু এতিয়া চামুচখনৰ সৈতে লাহে লাহে লৰাই দিছোঁ, অলপ ইফাল সিফাল কৰি দিছোঁ, প্ৰায় সিজিছে আৰু দেখিছেনে? আজি মই অলপ গ্ৰেভিকৈ খাম বুলি কৈছোঁ যে সেইকাৰণে অলপ পানী এড কৰি দিম। আৰু পানী নিদিলেও কোনো কথা নাই, এনেকৈও খাব পাৰি, শুকানকৈ অলপ শুকান হ'ব আৰু তেতিয়া। আৰু মই যিহেতু আজি অলপ গ্ৰেভিকৈ খাম বুলি ভাবিছোঁ সেইকাৰণে অলপ পানী দিছোঁ। এয়া পানী দি অলপ সময় ঢাকি থৈ দিম। আৰু এইফালে কুটৰা শাক লৈ লৈছোঁ, আৰু এইটো কি কয় জনাবচোন কোনোবাই যদি জানে। এইটো টেঙেচি বুলিয়ে মই চিনি পাওঁ, বাকী নাজানো। আৰু সেই কুটৰা শাকখিনিও মই এফালে বইল কৰি লৈছোঁ। সেয়া নেদেখাল আৰু ভিডিঅ' কৰা নহ'লেই, খৰখেদাকৈ কৰিছোঁ, যিহেতু মোৰ আজিও নাইট ডিউটি আছে সেইকাৰণে লৰালৰি হৈছে, ইমানকৈ ভিডিঅ' কৰি নাথাকিলোঁ। এয়া মাছখিনি দেখিছেনে, প্ৰায়খিনি সিজিয়ে গৈছে আৰু খুব ধুনীয়া লাগিছে, কৈছোঁ নহয় খুব ধুনীয়া লাগিছে। মোৰ এনেকৈ বইল খাই ভাল লাগে, বেছি তেল চেল খাব নোৱাৰোঁ, মানে মোৰ বইল খাই সৰুৰ পৰাই সেই বইলতে চলি গ'লোঁ ন, মানে ঘৰতো বেছিকৈ বইল চেল খোৱা হয় সেইকাৰণে বইল খাই ভাল লাগে। আৰু একেবাৰে শেষত মই দিছোঁ জলকীয়া আৰু মান ধনিয়া পাত 2 খিলামান আছিলে, সেয়া এড কৰি দিছোঁ, বেছিকৈ নাই, অলপ সৰহ হ'লে ভাল লাগে। এয়া এতিয়া মোৰ খুব লৰালৰি হৈছে, এতিয়া কাঁহীখন ৰেডি কৰিছোঁ, চাওঁ আহক। এইখন আজি মোৰ কাঁহীখন দেখিছেনে? এয়া খুব ধুনীয়া লাগিছে, কৈছোঁ নহয়। এয়া মোৰ বইল মাছৰ ৰেচিপি ৰেডি হৈ গ'ল, দেখিছেনে? মোৰ থালিখন কিমান ধুনীয়া লাগিছে, খাওঁ খাওঁ লাগিছেনে? মোৰ কিন্তু খাওঁ খাওঁ লাগিছে দেই, খুব ধুনীয়া লাগিছে। আৰু আপোনালোকক দেখাবৰ কাৰণে মই এনেকৈ থালিখন সজালোঁ, নহ'লেতো মই টিফিনেই নিব লাগে, এনেও নাইট ডিউটি আছে।
এতিয়া মই মোৰ থালিখন ৰেডি কৰি ল'লোঁ আৰু এয়া মোৰ থালি ৰেডি হৈ গ'ল দেখিছেনে বেক কেমেৰা কৰি মই দেখাইছোঁৱেই এয়া এতিয়া মই অলপ টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে গড ইমান ধুনীয়া হৈছে ন ইমানেই সুন্দৰ হৈছে নিজে বনাইছোঁ নিজৰ তাৰিখ নিজে কৰোঁ নহয় মই এয়া এতিয়া অলপ টেষ্ট কৰি চাব লৈছোঁ আল্টিমেট মানে ইমানেই মজা লাগিছে খাই বিনা তেল এক টোপালো তেল দিয়া নাই পুৰা বইল মানে এক টোপালো তেল দিয়া নাই এনেও তেলটো স্বাস্থ্যৰ কাৰণে বেয়া আৰু যিমান পাৰে তেলটো কমকৈ খোৱাটোৱে ভাল আৰু নহয় জানো নিজৰ কাৰণে আৰু মই এইটো পটল দিছোঁ যোনে বেয়া পায় পটলটো এইটো অপশ্যনেল হয় দিব পাৰে নিদিব পাৰে মই মানে অলপ এনেকুৱা অলপ পাচলিবিলাক খাই ভাল পাওঁ ভেজিটেবলছ সেইটো কাৰণে মই এড কৰি দিলোঁ বহুত ভাল লাগিছে আৰু মই কাঁহীত লৈছিলোঁ এয়া হৈছে খুতুৰা শাক এয়াও মই বইল কৰি দিছোঁ বেয়া মজা আৰু টিফিনটো মই ৰেডি কৰি ল'লোঁ আৰু এয়া হৈছে আমাৰ নাইট ডিউটিৰ খানা আজি ভিডিঅ'টো ইমানেই আছিলে আজিলৈ বাই